ক'ত আছে ক'ত আছে কি মোৰ মানুহটো কেনেকৈ ঘৰলৈ পহু খেদা দিবলৈ সাহস পালে ক'ত উইলা ৰবাচোন ৰবা আচলতে ঘটনাটো কি কোনে বিশ্বক মাৰিবলৈ এনেকৈ খেদি আহিছে কোন হ'ব আৰু লাটুমে লাটুমে বিশ্বক মাৰিবলৈ খেদিছে আচৰিত সি জানো এনেকুৱা ল'ৰা ঐ এতিয়া ইয়াৰ পৰা সোনকালে ব'ল ৰবি নামঘৰৰ ফালে যাওঁ কেনেকৈ সেই ল'ৰা মুখাই দেখিলে মই দেখোন ফিনিছ ইয়াত কি কৰি থাকিবি অকণমান লুকাই থাকিলে হ'ল ব'ল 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 এ ৰচোন ৰ তোক মই ভাত এসাঁজহে খুৱাব লাগিব ইমান এটা ডাঙৰ সহায় কৰি দিলি ঐ নিজৰ মানুহে নকৰেও তাকে ভাত খুৱাব আপুনি যে মোক ভাত খুৱাম বুলি ভাবিছে মোৰ এইটোৱে ভাল লাগে তই কি খাৱ কবি তোক মই উদৰ পুৱাই খুৱাম হাঁহ নুখুৱাব দেই মোৰ পাইল চাইছো এইটো কি হ'ল গ'ল নে কোনো নাই দেখোন আপুনি আকৌ কৈছিলে ঢেৰ মানুহে লাঠি জোং লৈ খেদি আহিছে অঁ খেদি অহাটো হয় কিন্তু ঘৰলৈ মানে বাউণ্ডৰীলৈ আহিবলৈ সাহস নকৰিলে হ'ব আপুনিও মানে থাকেহে এনেকৈ এই প্ৰকাণ্ড মানুহটো কলিজাত হৈছে এইটো দৌৰি দৌৰি প্ৰাণ ৰক্ষা কৰিবলগীয়া হৈছে এনেই দেখোন অনবৰতে খঙত গৰজি মানুহক কাটোমাৰো কৰি থাকে অ' এয়া মানে ধৰা সাপৰ ফুচফুচনি হেই তেনেকৈ নক'বাচোন সিহঁতে যেতিয়া মোক মাৰিবলৈ খেদি আহিছিল তেতিয়া মোৰ তোমাৰ আৰু মাজনী মুখখন মনলৈ আহিছিল মোৰ অবিহনে তোমালোকৰ হ'ব কি এনেই ভয়াটোৰ মানুহটোৰ লগত থাকি হৈছে কি এই লাটু মোক দোচৰ দি দিব নোৱাৰিলে অ'ৰা তুমি কিয় তেনেকৈ কৈছা মোৰ কথাটো বুজিবলৈ যত্ন কৰা আজিকালি যি দিনকাল সিহঁতে যদি মোক মাৰি ক'ৰবাত পেলাই দিলেহেঁতেন আজিকালি কোনেও কাকো মাৰিবলৈ তুচ নকৰে সেইকাৰণে আনৰ হাতত মৰি থকাতকৈ দৌৰি আহি মোৰ আঁৰত লুকাইছেহি হ'ব এতিয়া খং কৰি থাকিব নালাগে যোৱা তেতেলি পানী অকণমান আনা প্ৰেচাৰটো কণ্ট্ৰল কৰোঁ মা অ মা ক'ত আছানো মা অনুমান কৰিছো মই বিশ্বক যেনেকৈ জানো লাটুমকো তেনেকৈ জানো লাটুম ভাল ল'ৰা কিন্তু এই বিশ্ব অজিন পাতকী সি কাৰো লগতে মিলিব নোৱাৰে কিবা চাগৈ লাটুমহঁতক নক'ব লগা কথা ক'লে খঙতে এনেকৈ হুদু খেদা দিলে কথাটো বেয়া হ'ল নহয় বিশ্বদাৰ নিচিনা মানুহ এটা কেনেকৈ অসন্মানী কৰাটো ভাল কথা নহ'ল মোৰ মতে তই লাটুমক এতিয়া বুজা যি হ'ল হ'ল আৰু তোক সি ভালো পায় তই কিবা বুজালে বুজিব যি কাজিয়া হ'ল হ'ল আৰু ইমানতে শান্ত হ'লেই হ'ল আৰু ৰ'বা মা তাৰ আগতে মই বিশ্বদাহঁতৰ ঘৰৰ পৰা বিশ্বদাক খবৰটো লৈ আহোঁ যাচোন যা কিনো হৈছে ভালকৈ কথাটো জানিয়া অমৰাৱতীত যে আজিকালি এইবোৰ ঘটনা হৈ আছে যেনে ধৰক অপহৰণ লুণ্ঠন ছোৱালী চোৰ এনেকুৱা ঘটনাবোৰৰ কাৰণে ৰাইজ সজাগ হৈ থানাত এটা কেছ দিম বুলি ভাবিছে এতিয়া আপুনি থানালৈ গ'লে ভালেই হ'ব আৰু তাৰমানে মোৰ কেছটো ওলাইছে লগতে চিনাকি ল'ৰা কেইটামানৰ নামো ওলাইছে এই গাঁওবুঢ়াই দিয়া লিষ্টখন মই দেখিছোঁতো এ মইনো কৰিম কি এতিয়া ৰাইজৰ লগত অকণ সহযোগ কৰি দিছোঁ অঁ হয় নেকি লওক বাইকখন লওক নালাগে হ'ব মই খোজকাঢ়ি যাব পাৰিম পাৰিব ন অঁ তেনেহ'লে গৈ থাকক অঁ অঁ যা আহোঁ অঁ কথাবোৰ গৈ থানা পালেগৈ দাদা মই মানে কথাটো এতিয়াও ইমান সহজভাৱে ল'ব পৰা নাই লাটুমে আপোনাক তেনে ব্যৱহাৰ কৰিব জানো আন ল'ৰা হ'লে কথাটো মানি ল'ব পাৰি কিন্তু বিশ্বাস কৰা ফুকন
মইনো মিছা কথা কিয় ক'ম? মই নামঘৰৰ বাটচোৱাত নিজ কাণে শুনিছোঁ মোৰ ছোৱালীক পলুৱাই নিবলৈ লাটুমে অৰ্ণৱৰ লগত ফোনত কিবা কথা পাতি আছে। তাকে মই তাক মাৰিবলৈ খেদি যোৱাটো হয়। তাৰ পাছত এমুখামান ল'ৰাই হাতত যাঠিজোং লৈ মোক মাৰিবলৈ খেদি আহিছে। হয় নেকি? অঁ, মোৰ মতে লাটুমে তেনে কাম নকৰিলেও এই কাম অৰ্ণৱে কৰিছে। অৰ্ণৱে? অঁ, কাৰণ কালি অৰ্ণৱে মোৰ ছোৱালী পলুৱাই নিবলৈ যি সন্ধি পাতিছিল সেয়া নহ'ল, গতিকে খঙতে এখেতক মাৰিবলৈ ইয়া কৰিছে। মোৰো তাকেই সন্দেহ হৈছে। এই অৰ্ণৱৰ বাহিৰে মোৰ আৰু আন শত্ৰু কোনো নাই। ইয়ে মোৰ কথা এনেকৈ ভাবিব পাৰে। মই হস্পিটেললৈ যাওঁতে অৰ্ণৱক লগ পাই এইবোৰ কথা বুজাইছোঁ। কিন্তু বাৰু আকৌ এইবোৰ কাম কৰিব লাগেনে? আজিকালি মানুহক বিশ্বাস কৰিব নোৱাৰি, বুজিছা ফুকন? তেজবল থকা ল'ৰা, ইহঁতে মোক কোনোবাদিনা দোকানৰ পৰা উভতি আহোঁতে কিনো কথাবোৰ কয়। আপোনাৰ কি তেজবল শুকাই গ'ল? কাপুৰুষৰ দৰে কথা নক'ব। ৰ'ব, ভয় কৰিব নালাগে, মই অৰ্ণৱৰ সৈতে কথা পাতিম। আৰু এতিয়া আপুনি এইবোৰ কথাকে চিন্তা কৰি থাকিব নালাগে। হেৰা, দেউতালৈ ফোন এটা কৰাচোন। ৰ'বচোন, বৰদেউতালৈ ফোন কৰি কথাবোৰ জনাব নালাগে। কথাবোৰ ইয়াতে সমাপ্ত হওক, ঘাট খুচৰিলে ডাঙৰহে হ'ব। আমি আৰু হাজিৰা কৰা মানুহ আৰু এনেকৈ গাত ঘাঁ লগাই কি চাই আছিলি? তই যি চাইছ ময়ো তাকে চাইছোঁ। না, মানুহ মাৰিবি দেই, ভয় খাই গ'লো নহয়। হাজিৰা কৰিবা দাখন লাগে, মোৰ দাখনৰ নালটো ছিগিল, দিবি নেকি? আকৌ উভতাই দিম একা। আমাৰ দা নাই, বিশ্বহঁতৰ দাখন আমাৰ ঘৰতে আছে, তাকে আনি দিওঁ, আকৌ উভতাই দিবি। হ'ব দে। আপুনি অঁ, তই আজিকালি এইফালেহে থাক নেকি একা? এইফালে মানে? নহয়, এইফালে মাৰ লগত থকাহে দেখিছিলোঁ, এতিয়া আকৌ এইফালৰ পৰা ওলাইহে দেখিলোঁ যে। জানো আৰু, মালতী অহাৰ পৰা কোন কোনফালৰ পৰা ওলাইহে একো ধৰিবই নোৱাৰি একা। কি ফুটোৱা কথা কয় হে? এনেই কিবা মোৰ মূৰটো গৰম হৈ আছে আৰু আপুনি ল। মা, মই অৰ্ণৱৰ ওচৰৰ পৰা আহোঁ, এতিয়া আহি আছোঁ। যা বাৰু, এই বিশ্বৰ কথাটো সেইবোৰ সকলো মই পিছত ক'ম, আহোঁ। এইবোৰ সি কিয় কৰিছে জান? কিয়? এই মোচনা পলাই যোৱা কেছটোত যে গ্ৰুপত তাক নললো, তাৰ প্ৰতিশোধ এয়া। হে, তাক মই কি কৰোঁ চাই থাক। এই ইন্দ্ৰক চিনিয়ে পোৱা নাই, মাৰি পেলাম তাক, বেটাই গমেই পোৱা নাই। অ দাদা, হয় হয় হয়, ডকাইতটো যে শকত চাপৰ পেটুৱা ডকাইতটো, সেইটোৱে নামঘৰ সন্মুখৰ বাটচোৱাতে আছে, আপুনি আহি যাওকচোন, আহি যাওক। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। তোমাৰ লগত বন্ধুত্ব ৰক্ষা কৰিবলৈকে মোৰ মন যোৱা নাই। ৰ'বচোন ফুকনদা, আপুনি আজি কথাবোৰ এনেকৈ কৈ আছে যে মোৰ নিজৰে, মই আপোনাৰ ওচৰত কিবা দুখ কৰিলোঁ নেকি? এতিয়া দুখ কৰিলা নে নাই সেইটো মোক সুধিছা? কি কৈছে আপুনি, কথাবোৰ চিধাকৈয়ে কওক, মই নজনাকৈ মোৰ কিবা ভুলো হ'ব পাৰে। মই তোমাক লগ পাই ইমান ধুনীয়াকৈ কথাবোৰ বুজালোঁ যে কিছুমান মানুহে বেয়া কাম কৰিলে ভাল নেদেখি, অন্ততঃ তোমাৰ দৰে শিক্ষিত ল'ৰাবোৰৰ কথা কৈছোঁ। বেয়া কাম? চোৱা, যদি বেয়া কাম কৰাহে, তুমি শিক্ষা লাভ কৰাৰ অৰ্থ কি থাকিল? উহ ভগৱান, মই কি কৰিলোঁ এতিয়াও বুজা নাই। কি কৰিলা? বিশ্বদাক মাৰিবলৈ তুমি মানুহ লগাই দিলা, যিজন মানুহক তুমি এদিন শহুৰ হ'ব বুলি ভাবা সেইজন মানুহক। ফুকনদা, আপুনি এইবোৰ কি কথা কৈ আছে? মই বিশ্ব আংকলক মাৰিবলৈ? ৰ'বা, মই সকলো জানো, এইটো কাম তোমাৰ বাহিৰে আন কোনো নকৰে। কাৰণ মূৰ্চনাক পলুৱাই নিবলৈ তোমাৰ যি প্লেন, সেই প্লেনত ছাকচেছ নোহোৱাত তুমি এইবোৰ গুণ্ডামি কৰিছা। ফুকনদা, মোক বিশ্বাস কৰক, মই এইবোৰ কথা একো গম নাপাওঁ, আৰু মই তেনে এটা কাম কিয় কৰিম বাৰু? বিশ্বাস, আজিৰ পৰা তোমালোক কাকোৱে মই বিশ্বাস নকৰোঁ। আচ্ছা, তাৰমানে দিয়াই তোক প্ৰথমতে মিছা কথা কৈ মদ খুৱালে, মদ খুৱালে, তাৰপিছত ফটো উঠাই সৰস্বতীক দেখালে, এইখিনিক তোক আঠু কোহালে, এইখিনিত আৰু শেষত
তোক ডকাইতে কেছত ফসাই দিল অঁ এবোৰ কি কিয় কৰিছে জানো কিয় এই মোচনা পলাই যোৱা কেছটোত যে গুপতাক নললো তাৰ প্ৰতিশোধ এয়া হে তাক মই কি কৰোঁ চাই থাক এই ইন্দ্ৰক চিনিয়ে পোৱা নাই মাৰি পেলাম তাক বেটাই গমেই পোৱা নাই অ দাদা হয় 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 ডকাইতটো যে শকত চাপৰ পেটুৱা ডকাইতটো সেইটোৱে নামঘৰ সন্মুখৰ বাটচুৱাতে আছে আপুনি আহি যাওকচোন আহি যাওক এতিয়া হওক এতিয়া হওক মই ধৰিছোঁ ৰ'ব ৰ'ব মই ধৰিছোঁ ৰ'ব ধৰ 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 মা কসম তোক বিচাৰি গুটে অমৰাৱতী সলাশ কৰিলু সাইকেলত মায়ে মাতিছে মোৰ মনটো ভাল লাগি থকা নাই অ মই ইয়াতে অলপ বহু তই যা মা কসম কি হল আকতে যদি এই ৰবি ফুকনদাই মোক আজি আকৌ বেয়াই পালে নহয় এই মোৰ লগত যে কি হব নহয় ফুকনদা মানে এই ডাক্তৰ কিয় এই ৰবি মোৰ আকৌ এতিয়া নতুনকৈ বদনাম এটা ওলাইছে কি বদনাম ফুকনদাই শুনিছে হেনো মই বোলে বিশ্বাংকলক মাৰি বোলে গুণ্ডা লগাই দিছো কি কৰে অ এতিয়া ফুকনদাই ভুল বুজি মোক বেয়াই পালে নহয় অ তাৰমানে তোক কোনোবাই মাৰিবলৈ খেদিছে মই নাজানো কিন্তু দুখটো পৰিছে মোৰ গাত হেনে তই ছোৱালী চুৰ কৰিবলৈ যোৱা বুলি বদনাম তাতে আকৌ গুণ্ডাগিৰি ফটো আমি নকৰিবি ফটো আমি কৰা নাই সঁচাকে কৈছো যদি সঁচাই বদনাম ওলাইছে ডাইৰেক্ট ফেচ টু ফেচ কথাটো কৈ দিলেগে হয় কিন্তু মই গলে যদি মানে কালি মোচনাক নিবলৈ ধৰা কেছটো লৈ বিশ্ব আংকল মোৰ ওপৰত এনেই গৰম হৈ আছে এতিয়া কথাবোৰ ডাইৰেক্ট কবলৈ গলে যদি তোক বিশ্ব কোবেৰে গিলি নেপেলাই নহয় বেলেগে সুবিধা বুজি তোৰ কথা বেছি কিয় লগাব পাৰে গতিকে দমত যা দমত কথাবোৰ কয়া তই এনেকৈ পলাই থাকৰ কাৰণে তোৰ এই বদনামবোৰ নাযায় নোপোৱাই যাওঁ জানো অ যা ক'লৈ যাওঁ একা মই এই বিশ্ব আংকলৰ ঘৰৰ পৰা আহোঁ শালপতি ঘৰলৈ যাওঁ অ তই মোক সহায় এটা কৰি দিবা পাৰিবি নেকি কি সহায় কৰিব লাগে বৰ সোনকালে বুজিলে মতা মানুহ মতা মানুহৰ নিচিনা হোৱা ভাল এনেকৈ ঘৈণীয়েকৰ আচলত ধৰি নাথাকি সোনকালে দোকানলৈ যাওক কোনেও একো নকয় আৰু যদি কোনোবাই কিবা কয় মোলৈ ফোন কৰিব মই দোকানৰ পৰা লৈ আহিমগৈ যাওঁ যাওঁ একো নাই এটা সামান্য ল'ৰাই মোৰ কি নুমুদাল আৰু বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ অৰ্ণৱৰ ওচৰলৈ কেলৈ গৈছিলি বিশ্বদাৰ কথাবোৰ বুজাবলৈ বিশ্বৰ কথাবোৰ মানে বিশ্বদাৰ এই ঘটনাটো অৰ্ণৱৰ বাহিৰেনো আৰু কোনে কৰিব পাৰে তাৰমানে বিশ্বক মাৰপিট কৰিবলৈ অৰ্ণৱে মানুহ লগাই দিছিল নহ'লে কোন হ'ব পাৰে তেতিয়াহ'লে তই এইবোৰৰ মাজত নোসোমাবি এইবোৰ সিহঁতৰ ভিতৰুৱা কথা আজি এনেকৈ লাগিছে কালিলৈ যোৱাই খুলি সকলো ভাল হ'ব তই এইবোৰত সোমাই মিছামিচি সকলোৰে লগত বেয়াহে হ'বি কি দৰকাৰ কিন্তু কোনো কিন্তু নাই তই ভিতৰলৈ আহ মা তোক আহিবলৈ কৈছোঁ অ মই ভাবিছিলোঁ কথা বেলেগ জোঁৱায়েকৰ লগত লাগিছে ময়ো নুসুমাওঁ তয়ো সোমাব নালাগে আহ অৰ্ণৱক বাৰু কথাবোৰ মই বেছি টানকৈ ক'লো নেকি অৰ্ণৱ অই ৰবিচোন ৰবি ক'লৈ যাওঁ একা মই এই বিশ্ব আংকলৰ ঘৰৰ পৰা আহোঁ অ শালপতি ঘৰলৈ যাওঁ অ তই মোক সহায় এটা কৰি দিবা পাৰিবি নেকি কি সহায় কৰিব লাগে মই মানে হাজিৰা কৰিবা এখন দা শালপতি ঘৰৰ পৰা আনিছিলোঁ এতিয়া তই তালৈ যাবিয়ে যেতিয়া দাখন দি দিবিচোন একা হ'ব দিয়া চাবি আকৌ খেলি মেলি নকৰিবি দা হেৰাব লাগিলে মই মৰি লওঁ আৰু ঠিক আছে দিয়া অ কি হ'ল আপুনি দেখোন ঘৰৰ পৰা নোলোৱা হ'ল ৰবা ৰবা কিবা এটা ভাবি আছো কি ভাবিছে ভাবিছো এনেকৈ দৌৰি আহি ভিতৰ সোমালে শত্ৰুবোৰে বৰকৈ আখৈ পাব বুজিছা বৰ সোনকালে বুজিলে মতা মানুহৰ নিচিনা হোৱা ভাল এনেকৈ ঘৈণীয়েকৰ আচলত ধৰি নাথাকি
সোনকালে দোকানলৈ যাওক, কোনেও একো নকয়। আৰু যদি কোনোবাই কিবা কয় মোলৈ ফোন কৰিব, মই দোকানৰ পৰা লৈ আহিমগৈ। যাওঁ যাওঁ, একো নাই, এটা সামান্য ল'ৰাই মোৰ কি নুমুনা লোৱাব। অঁ যাওক। যাওঁ, পাৰিম। কৃষ্ণ, ই মোক কাটিবলৈ দালৈ আহিছে। অ' ইলা ইলা, অ' ই মোক কাটিব এতিয়া। অ' কোন ক'ত আছ, মোক বচাহি, অ' বচাহি। সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটোপ এটোপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।